কালি অনুষ্ঠিত হব দেউৰী ছাত্ৰ শাসিত পৰিষদৰ নিৰ্বাচন ৰাজ্যৰ 22টা পৰিষদীয় সমষ্টিত অনুষ্ঠিত হব নিৰ্বাচন উজনি অসমৰ লক্ষীমপুৰ ধেমাজি ডিব্ৰুগড় যোৰহাট তিনিচুকীয়া শিৱসাগৰ আৰু মাজুলীত নিৰ্বাচন 22টা সমষ্টিত 43,944 জন ভোটাৰে সাব্যস্ত কৰিব ভোটদান ইতিমধ্যে সমষ্টি কেইটালৈ বেলট বক্স বক্সৰে ৰাওনা হৈ নিৰ্বাচনত নিয়োজিত হৈছে বিষয়া কৰ্মচাৰী শান্তিপূৰ্ণভাৱে নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে ইতিমধ্যে জিলা প্ৰশাসন তৎপৰ হৈ পৰিছে দেউৰী ছাত্ৰ শাসিত পৰিষদৰ নিৰ্বাচন কাইলৈ অনুষ্ঠিত হব Rajor Baista Purikodio Homosit on Sito Hobo in Ribason, Uzonio Homer Lakhimpur, Dhemaji, Dibrugarh, Jorhat, Tinsukia, Shibokagor, our Mazulit Hobo in Ribason, Baista Homosit, Trialis Hazar, Nohos, Ralizon, Putare, Hibosa Korba, Buddan, Itimoti Homosti Ketaloi, Belot Boxere, Rana Ho in Ribason Art. News to Rabbi Hazu Hose Bika Kormosari Hokol, Hantipuna Haben, Ribason, Unsatakarabet, of Poru Purse, Dilapahan. ধেমাজিত চলিছে নিৰ্বাচনী প্ৰস্তুতি সদৰ মহকুমাৰ অধীনত চাৰিটা সমষ্টি আৰু জোনাই মহকুমাৰ অধীনত এটা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন সদৰ মহকুমাৰ চাৰিটা সমষ্টিত 8,093 গৰাকী ভোটাৰে মতদান কৰাৰ বিপৰীতে জোনাইৰ এটা সমষ্টিত 988 জন ভোটাৰে ভোটদান কৰিব এই ছাত্ৰসাকিত পৰিষদৰ নিৰ্বাচনৰ বাবে এনেদৰে সাজু হৈ পৰিছে বৰ্তমান দেখিবলৈ পোৱা গৈছে যে ধেমাজিত চলিছে নিৰ্বাচনী প্ৰস্তুতি সমান্তৰালভাৱে আমি জনাইছো যে Sato Hakito, Deori Sato Hakito, Porikodor Nirbasan Babe, Itimadhye Bikhoyak Karmachari Sokol, Rauna Hoise, 22 Porikodiyo Somostit Onushito Hobo Nirbasan, Uzoni Osomor, Lakhimpur, Dhemaji, Dibrugarh, Jorhat, Tinsukia, Shibokagor, Aru Mazulit Hobo Nirbasan, 43,944 Jon Bhotar Bhotadhikar Sabyasto Koribo, 22 Somostit, Aru Somosti Keitaloi Itimadhye Ballot Boxore, Rauna Hoise, Bikhoyak Karmachari Jisokole Nirbasanot, Niyojito Hoise, Shantipurnabhabe Nirbasan Onushito Korar Babe, Jila Kikhonor বিষয়ববীয়া প্ৰশাসন এতিয়া তৎপৰ হৈ পৰা পৰিলক্ষিত হৈছে আৰু সমান্তৰালভাৱে আমি জনাইছো যে ধেমাজিত চলিছে নিৰ্বাচনী প্ৰস্তুতি সদৰ মুকুমাৰ অধীনত চাৰিটা সমষ্টি আৰু জোনাই মুকুমাৰ অধীনত এটা সমষ্টিত অনুষ্ঠিত হ'ব নিৰ্বাচন সদৰ মুকুমাৰ চাৰিটা সমষ্টিত 8,093 গৰাকী ভোটাৰে মতদান কৰাৰ বিপৰীতে জোনাইৰ এটা সমষ্টিত 988 জন ভোটাৰে ভোটদান কৰিব তেজুকা শিবহাগৰ মাজুলী আৰু লক্ষীপুৰত অনুষ্ঠিত হ'ব দেউৰী ছাত্ৰ শাসিত পৰিষদৰ নিৰ্বাচন আৰু নিৰ্বাচনী প্ৰচাৰৰ সময়ছোৱাৰ কিছু বিশ্ৰাম দেখুৱাইছো নিৰ্বাচনক লৈ এনেধৰণে তৎপৰতা দেখিবলৈ পোৱা গৈছে ৰাজনৈতিক দলসমূহৰ মাজত নিৰ্বাচনী প্ৰচাৰ চলোৱা দৃশ্য আমি দেখুৱাইছো দেউৰী ছাত্ৰ শাসিত নিৰ্বাচন অনুষ্ঠিত হ'ব কাইলৈ দিনটোত By Sako Homosit, in Rimason on Sidobo, a remote and Monbicas work who has a Punpit Homosata, Monbicas, a dear set of Hakito Porto and Rimason Kali on Sidobo, and Hamazi Posti Honora Provas and Babisarisu, is it to Sarita Homosti, Aru, Junai, Mukumarita Homosit, Mutpasa Homosit in Rimason on Sidobo. Because of it, I'm going to go home. It might have been nice to say, Hamazi, it might have prostitute Sulia say, Aru Hodor Mukumar, Tina, Sarita Homosti, Juna Mukumar, Tina Homosti, and Sito Ponibason, Hodor Mukumar, Sarita Homosti, and his Adriano Graki Pitare, Katrina Basson Kurbu, I mean, Punpitako Gosumon because of Kahole Mon because I had Hamazi can a prostitute Sulia say. হয় অস্মিতা আমি সামগ্ৰী পৰিবেদ দেখুৱাইছো ইয়া ধেমাজি নিৰ্বাচনী প্ৰস্তুতি আৰু ধেমাজিত যেহেতু ধেমাজি জিলাৰ পাঁচটাকৈ দেউৰী ছাত্ৰসাহিত্য পৰিষদৰ সমষ্টিত যিহেতু নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু চাৰিটা সমষ্টিৰ ষোল্লগৰাকী প্ৰাৰ্থীৰ বিপৰীতে 8,000 যিহেতু 93 গৰাকী ভোটাৰে মতদান কৰিব সমান্তৰালভাৱে জোনাই সমষ্টিত যিহেতু 3 গৰাকী প্ৰাৰ্থী আছে 968 গৰাকী ভোটাৰে যিহেতু মতদান কৰিব আৰু প্ৰতিটো ভোট কেন্দ্ৰলৈ ইতিমধ্যে যিখন প্ৰিজাইডিং পুলিং যিহেতু ৰাওনা হ'ব কিছু সময়ৰ পিছতে আৰু প্ৰতিটো ভোট কেন্দ্ৰলৈ প্ৰিজাইডিং পুলিং হ'ব 6 গৰাকী
লোক তালৈ অনা হ'ব আৰু ইতিমধ্যে যেহেতু সেই যিসমূহ ভোটকেন্দ্ৰ সেই ভোটকেন্দ্ৰসমূহ যিহেতু ইতিমধ্যে নিৰাপত্তা ৰাখি পূৰ্বৰ পৰা মোটান কৰি ৰখা হৈছে আৰু বৰ্তমান যিসকল প্ৰিজাইডিং পুলিং তালৈ অনা হ'ব সেইসকল বিষয়াৰ সৈতেও তেওঁলোকক ইতিমধ্যে দুগৰাকীকৈ আৰক্ষী বা কনষ্টেবল মোটান কৰিছে আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ ধেমাজি গামোনন অভিকৰণৰ প্ৰেক্ষাগৃহত এনেধৰণে চৌহদত এনেধৰণে সাজু হৈছে প্ৰিজাইডিং পুলিং বিষয়াসকল আৰু এটা কথা উল্লেখ কৰিব লাগিব যিহেতু নিৰ্বাচনৰ যি প্ৰস্তুতি আচলতে অনুষ্ঠিত হ'ব কাইলৈ অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচন যাতে অতি শান্তিপূৰ্ণভাৱে অনুষ্ঠিত হয় তাৰ বাবে ইতিমধ্যে জিলা প্ৰশাসনে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে আৰু যাতে কোনো ধৰণৰ বিশৃংখলতা নহয় পূৰ্বতে যিহেতু আমি উল্লেখ কৰিব লাগিব যে বিগত দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনত যথেষ্ট খামখিয়ালি হৈছিল তাৰ পিছত কিন্তু এইবাৰ অধিক হস্তম হৈছে ধেমাজি জিলা প্ৰশাসন মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ যিসকল পূজাই প্ৰিজাইডিং পুলিং আছে তেওঁলোকে ইতিমধ্যে ৰাওনা হৈছে আৰু ইতিমধ্যে এটা কথা উল্লেখ কৰিব লাগিব যে যিসকল আচলতে যিসমূহ ভোটকেন্দ্ৰ আছে বিশেষকৈ ভোটকেন্দ্ৰসমূহত যিধৰণে আচলতে নিৰাপত্তা ৰাখি মোতায়েন কৰিব লাগে তাৰ বাবে ইতিমধ্যে তেওঁলোকে নিৰাপত্তা ৰাখি ব্যাপকভাৱে মোতায়েন কৰিছে আৰু যিহেতু বেলট বাকচটো ৰাওনা হ'ব ভিতৰুৱা কিছু অঞ্চলো আছে আমাৰ সৈতে আমি জিলা প্ৰশাসনৰ বিষয়া আছে আমি তেখেতলোকৰ পৰা জানিব বিচাৰিম যে যিহেতু কাইলৈ ভোট প্ৰদান অনুষ্ঠিত হ'ব আমি বাইদেউ আমি জানিব খুজিছোঁ আমি কিমানজন নিৰাপত্তা ৰাখি দিছে তাতে কিমানজন পুলিচ পাৰ্চনেল তাতে দিছে প্ৰিপেৰেশ্যন ৰেডি হয় এয়া আছিল জিলা প্ৰশাসনৰ বিষয়াও তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে কাইলৈ যি নিৰ্বাচন অনুষ্ঠিত হ'ব এই নিৰ্বাচন যাতে সুকলমে হয় তেওঁলোকে ইতিমধ্যে প্ৰায় সম্পূৰ্ণ সাজু হৈ উঠিছে আৰু মই সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ যে ধেমাজি জিলাৰ যিহেতু পাঁচটাকৈ সমষ্টি যিটো নিৰ্বাচন অনুষ্ঠিত হ'ব পাঁচটাকৈ সমষ্টিত যাতে কোনো ধৰণৰ খাম খেয়ালি নহয় শান্তিপূৰ্ণভাৱে যাতে জিলা প্ৰশাসনে এই ভোটগ্ৰহণ অনুষ্ঠিত কৰিব পাৰে আৰু যিসকল লোক তাত আচলতে নিয়োগ কৰা হৈছে এই লোকসকলক যাতে আচলতে কোনো কাৰণতে তেওঁলোকে কোনো ধৰণৰ যাতে বিশৃংখলতাৰ পৰিৱেশ সৃষ্টি কৰিব নোৱাৰে আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ আমি জিলা প্ৰশাসনৰ ৰিটাৰ্ণিং বিষয়া আছে তেখেতলোকে জনাইছোঁ বাইদেউ আজি যিটো আপোনাৰ যিসকল প্ৰিজাইডিং পুলিচ ৰাওনা হ'ব তেওঁলোকক কেনেধৰণৰ নিৰ্দেশনা প্ৰদান কৰিছে নিৰ্দেশনা মানে তেওঁলোকৰ যিখিনি আমিতো প্ৰশিক্ষণত চব তেওঁলোকক বুজাই দিয়াই হৈছে বাকী তেওঁলোকে সময়মতে যোৱাৰ পিছতে তেওঁলোকে যে ছেফ এৰাইভেল আমাক হেৰি কৰে এটা ৰিপৰ্ট দিয়ে তাৰপিছত আৰু কাইলৈ যিখিনি তেওঁলোকে ৰাতিপুৱা 5টা বজাৰ পৰা 4টা বজালৈকে পলিংটো পূৰা আৰম্ভ হ'ব তাৰপিছত আৰু বাকী বেলট পেপাৰেদি হ'ব বুলি গম পাইছে আপোনালোকে আমাৰ বেলট বক্স ব্যৱহাৰ হ'ব তেওঁলোকে মেইনলি এইবাৰ আগৰ কেইবাৰৰ দৰে ৰেজিষ্টাৰ ভোটাৰ যিটো 17A ফৰ্ম বুলি কয় সেইটো নাথাকে বাৰু এই বেলট পেপাৰ কাউণ্টাৰ ফলটোতে হিচাপটো হ'ব আৰু তেওঁলোকে মেইনলি বেলট পেপাৰ একাউণ্টটো ভালকৈ মেইনটেইন কৰিব লাগিব আৰু পি অ' ডায়েৰীখন আৰু ডিক্লেৰেশ্যন সেইখন কোনোবা স্পৰ্শকাতৰ ভোটকেন্দ্ৰ আছে নেকি আমাৰ লগত তেনেকুৱা কোনো পুলিচৰ ৰিপৰ্ট হয় আছিল জিলা যিহেতু নিৰ্বাচনৰ ৰিটাৰ্ণিং বিষয়া তেওঁ ইতিমধ্যে উল্লেখ কৰিছে যে কোনো ধৰণৰ আচলতে স্পৰ্শকাতৰ ভোটকেন্দ্ৰ নাই কিন্তু এটা কথা উল্লেখ কৰিব লাগিব যে শান্তিপূৰ্ণভাৱে যাতে যিহেতু বহুদিনৰ পিছত আকৌ পুনৰবাৰ বেলটৰ জৰিয়তে ভোট প্ৰদান কৰিব লাগিব দেউৰী ৰাইজে আৰু আমি সামগ্ৰিক পৰিৱেশ দেখুৱাইছোঁ ইয়াৰ ধেমাজি গামোন্দন অভিকৰণ চৌহদৰ পৰা সাজু হৈছে প্ৰিজাইডিং পুলিচসকল আৰু কিছু সময়ৰ পিছতে তেওঁলোকে ৰাওনা হ'ব ভোটকেন্দ্ৰলৈ আৰু যাতে দেউৰী পৰিষদীয় যি নিৰ্বাচন সেই নিৰ্বাচনত যাতে কোনো ধৰণৰ নিৰাপত্তা বা অন্য যাতে কোনো শান্তিপূৰ্ণভাৱে নিৰ্বাচন অনুষ্ঠিত হয় তাৰ বাবে প্ৰশাসন সাজু হৈছে আৰু এনেধৰণে এতিয়া নিৰ্বাচনৰ বাবে সাজু হৈছে ধেমাজি জিলা প্ৰশাসন যাতে কাইলৈ অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচন অতি শান্তিপূৰ্ণভাৱে হয় ৰশ্মিতা ধন্যবাদ জনাইছোঁ মন বিকাশ আপোনালৈ আৰু এনেদৰে ভোটকেন্দ্ৰলৈ ৰাওনা হৈছে প্ৰিজাইডিং বিষয়াসকল আৰু সমান্তৰালভাৱে আমি জনাইছোঁ যে কাইলৈ যিহেতু দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু যাতে 22 সমষ্টিত শান্তিপূৰ্ণভাৱে যাতে নিৰ্বাচন অনুষ্ঠিত হয় তাৰ বাবে ব্যাপক তৎপৰতা এতিয়া প্ৰশাসনে অৱলম্বন কৰিছে পেট্রোলিয়াম পদক্ষ